গণেশ, গুড মৰ্ণিং। সকলোৰে খবৰ ভাল চাগে? মই এয়া প্ৰথম ব্লগ ষ্টাৰ্ট কৰিছোঁ আজিৰ পৰা। সকলোৱে যাতে মোক সহায় সহযোগ কৰে, ছাবস্ক্ৰাইব কৰে, লাইক কৰে, যাতে এয়াই মোৰ আপোনালোকৰ ওপৰত আশা ৰাখিলোঁ। মই প্ৰথম আজি ষ্টাৰ্ট কৰিছোঁ, বাঘত আহিছোঁ চিৰাজুলি বাগানত। তাকে ব্লগটো প্ৰথম ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ ভাবিছোঁ, সেইকাৰণে ভিডিঅ' এটা তুলিলোঁ। সকলোৱে মোক সহায় সহযোগ কৰে যাতে। এয়া মই ফুলনিখনো দেখাই দিছোঁ বাহঁতৰ, মানে বেছি নাই আৰু। এইফালে এয়া মামৈ তামোল, এইফালে আপোনাৰ আখৈ ফুল, এইফালে সৰু সুৰা বাগান আছে আপোনাৰ, ফুলনি বাগিচা। এই ডালিয়া দেখিছে, ধুনীয়া কলি ওলাইছে ডালিয়াৰ। এয়া কলি ওলাবলৈ ধৰিছে ডালিয়াৰ, ইমান ধুনীয়া হৈছে। এয়া ছিজনৰ ফুল। এয়া মামৈ তামোল, এইফালে ওলাই আহিছোঁ। বাগান আছে ইয়াত আমাৰ চিৰাজুলি বাগান, মানে বাঘৰত ফুৰিবলৈ আহিছোঁ মই। বাগানটো অলপ দেখাই দিছোঁ আপোনালোকক। মানুহ আহি আছে বাগানৰ, ট্ৰেক্টৰখনো আহি আছে। চাওক বাগানটো ইমান ধুনীয়া দেখিছে। ফুৰিবলৈ আহিলোঁ যেতিয়া লখিমপুৰ, অকণমান ভিডিঅ'কে বনাই লওঁ বোলো, তাকে চেষ্টা কৰিছোঁ। এইফালে আহি আছে ট্ৰেক্টৰ, বাগানৰ ট্ৰেক্টৰ দেখিছে, ইমান ধুনীয়া বাগানখন। মানে চিধা ইয়াত আছে কলঘৰটো। এয়া বাগানৰ কোৱাৰ্টাৰ, এয়া বাঘৰটো ওচৰতে।